নামনি আৰু মধ্য অসমত বানৰ কালৰূপ বিভিন্ন স্থানত মঠাউৰি সিগাত বিভীষিকা দৰঙত পাঁচটা স্থানত সিগিল ননৈৰ মঠাউৰি প্ৰবল বৃষ্টিপাতৰ ফলত ভোটালৰ পৰা বৈ অহা নৈসমূহে ইমানেই বিপদজনক ৰূপ লৈছে যে দৰং জিলাৰ একেদিনাই পাঁচটাকৈ স্থানত সিগিল ননৈ নৈৰ মঠাউৰি ফলত মঙলদৈ চিপাঝাৰ আদি বৃহত্তৰ অঞ্চলত সৃষ্টি হৈছে বিভীষিকাৰ হাতীমৰা নগাঁও খতৰা দীপিলা ননৈ ঘাট চেঙেলিয়াঝাৰ খোলপামত সিগিল ননৈৰ মঠাউৰি বহুদিনৰ মূৰত এনে বিপদজনক বান পৰিস্থিতিৰ সন্মুখীন হৈছে চিপাঝাৰবাসী ৰাইজ ইতিমধ্যে বৰ আঠিয়াবাৰীত সিগিছে খাকতুলা নৈৰ মঠাউৰি বৃহস্পতিবাৰৰ সন্ধিয়াৰ পৰা 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰেও বাগৰিছে পানী এটা অংশৰে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে যাতায়াত ইতিমধ্যেই বন্ধ কৰিছে জিলা প্ৰশাসনে এনে বিপদজনক বান পৰিস্থিতিৰ পিছতো প্ৰশাসনৰ পৰা উপযুক্ত সহায় নোপোৱাৰ অভিযোগ বানাক্ৰান্তৰ ইপাৰা এই পশ্চিম অঞ্চল গোটাই ডুব গৈছে যিমানবিলাক গাঁও আছে মানে গোটাই গাঁৱে ডুব গৈছে একা এক ঘণ্টাৰ পৰা একা পৰিপূৰ্ণ হৈ গ'ল পানী প্ৰত্যেক বছৰে চিঙে কাৰণ এয়া চৰকাৰৰ অৱহেলা কাৰণ প্ৰত্যেক বছৰে মেৰামতি কৰে মঠাউৰি নামত মেৰামতি কৰে তামোলপুৰ কামৰূপত পুঠিমাৰীৰ কালৰূপ তিনিটা স্থানত ছিগিল পুঠিমাৰীৰ মঠাউৰি বগৰীবাৰীৰ দুটা স্থানৰ লগতে ধূলাবাৰীত ছিগিল মঠাউৰি তিনিটা স্থানত পুঠিমাৰীৰ মঠাউৰি ছিগাৰ ফলত বিপদজনক হৈ পৰিছে ৰঙিয়া মহকুমাৰ বান পৰিস্থিতি নৱগঠিত তামোলপুৰ জিলাৰ লগতে ৰঙিয়া মহকুমাৰ শতাধিক গাঁও ভয়াৱহ বানৰ কবলত পৰিছে ইতিমধ্যে দুটা স্থানত ছিগিছে বৰলীয়াৰ মঠাউৰি পুঠিমাৰী আৰু বৰলীয়াৰ মঠাউৰি ছিগাত হাজাৰ হাজাৰ লোকৰ অৱস্থা হৈ পৰিছে অতি শোচনীয় লক্ষণীয়ভাৱে মঠাউৰি ছিগাৰ ফলত সৃষ্টি হোৱা কোৱালখুঁটে উটুৱাই নিছে বহু পৰিয়ালৰ বাসগৃহ হাজু সমষ্টিত চকুৰ পলকতে ভাগি পৰিছে বাসগৃহ কেমেৰাত বন্দী এই দৃশ্যই প্ৰকাশ কৰিছে বানৰ ভয়াৱহতা বৰলীয়া নৈ চমুখা আৰু কয়া ছাইডত ভাঙি কিনে আমাৰ দিহিনা হৈনেদি এইখিনি মানুহৰ এনেকুৱা অসুবিধা হৈছে য'ত নেকি আমি যোৱাকালিৰ পৰা আজি এই পৰ্যন্ত খোৱা লোৱা নাই চকুত টোপনি নাই আৰু আমাৰ গোটেই ঘৰৰ ভিতৰত একবুকে একবুক পানী গৰু পশুধন আমাৰ কোনো বস্তু বাচি থকা নাই বজালিৰ তিনিটা স্থানত ছিগিল পহু মৰাৰ মঠাউৰি মেধিকুচি কলৰগুৰি কহৰাত ছিগিছে পহু মৰাৰ মঠাউৰি কাৱৈমাৰীত ছিগিল কাল দিয়াৰ মঠাউৰি জিলাখনৰ চাৰিটা স্থানত পহুমৰা আৰু কাল দিয়াৰ মঠাউৰি ছিগাৰ ফলত অভাৱনীয় সংকটৰ সন্মুখীন হৈছে বৃহত্তৰ অঞ্চলৰ ৰাইজ তিহু পাঠশালা পাটাচাৰকুচি ভৱানীপুৰত ভয়াৱহ বান সৰুপেটা চেকি পুঠিমাৰীত বিপদজনক পৰিস্থিতি অঞ্চলটোত ইমানেই ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে যে বহু পৰিয়ালৰ মুধচ চুইছে পানীয়ে আশ্ৰয় শিবিৰত দুৰ্বিষহ সময় কটাবলগীয়া হৈছে হাজাৰ হাজাৰ বানাক্ৰান্তই জলমগ্ন হৈ পৰিছে ভৱানীপুৰ আৰক্ষী চকীও অসুবিধা বহুত হৈছে আমাৰ বহুত অসুবিধা হৈছে ডিউটি কৰাৰ কাৰণে আমাৰ ইউনিফৰ্ম পিন্ধিব নোৱাৰা হৈছোঁ জোতা পিন্ধিব নোৱাৰা হৈছোঁ আমাক যিখিনি আমি কষ্ট কৰিব লাগে বহুত কৰি আমি ৰাইজৰ হৈ কাম কৰি আছোঁ ওদালগুৰি জিলাৰ কেইবা ঠাইতো ছিগিছে কুলসী আৰু নোৱা নৈৰ মঠাউৰি ভয়াৱহ বানৰ কবলত পৰিছে জিলাখনৰ কেইবাখনো গাঁৱৰ ৰাইজ মাজৰ চুবাত ছিগিল কলাইগাঁও ওদালগুৰি সংযোগী পথ নোৱা নৈৰ পানীয়ে ছিগি পেলালে মেকেঞ্জী পথৰ পকী দলং বিলাসীপাৰাত ছিগিছে গৌৰাং নৈৰ মঠাউৰি লংকাৰ ঠাই চুবালিত ছিগিল কপিলীৰ মঠাউৰি কপিলীৰ মঠাউৰি ছিগাত লংকা আৰু হোজাইত সৃষ্টি হৈছে ভয়াৱহ বানৰ ডিমা হাছাৰ পৰা নামি অহা পানীৰ ঢলে সৃষ্টি কৰিছে বিপদজনক পৰিস্থিতি এই ৰাতিপুৱা আপোনাৰ 5 বজাৰ পৰা উদ্ধাৰ কাৰ্য আৰম্ভ কৰিছোঁ বৰ্তমান এতিয়া কৰিয়ে আছোঁ বৰ্তমান আমাৰ প্ৰায় 80 জনমান মানুহ ইয়াৰ পৰা নিয়া হ'ল বৰ্তমানলৈকে ৰাতিপুৱা পানী বৃষ্টিপাত অব্যাহত থাকিলে ৰাজ্যৰ বান পৰিস্থিতি যেন অধিক শোচনীয় হৈ পৰাৰ আশংকাই এতিয়া দেখা দিছে ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ